าดิจิวบ้านนะแห่นั้นหูหลังก็เลยโมยเอจ้ะวันจุ้ยเอ็ดขันมาที่โลกนะแห่รักษาด้วยเคี้ยนนะแห่กี่ได้เคี้ยหิบบ่เอ็ดที่นี่ล้อสั่นเลยแกนึกว่าปล่อยไปเขาเขาบอกเลยสิแกนึกว่าปล่อยไปเขาเสร็จฮะหัตถ์กูร์เวนซาเลยน้าวบอยซ่าฟุลบารีเอติปอสเมียมุติตนามิลเอดอลมหิลาอุนนอยนอร์นามอดฟุลจารีมราสอร์การอร์นัยการหาร บิดายกบรอดนิดดัดมกนออาขัดบอนดีเอฮกอลบุกตบกีเคบอลมาตโตซายารุกุซิจายบิขวยาคอร์มอสารีহয়তো ভালদৰে দৃষ্টিগোচৰ হোৱা নাই কোনো উদ্ধতম কৰ্তৃপক্ষৰ ভালদৰে দৃষ্টিগোচৰ হোৱা নাই সমষ্টিৰ বিধায়কৰো দৃষ্টিগোচৰ হোৱা নাই এই পথে অহা যোৱা কৰা পঞ্চায়ত প্ৰতিনিধিসকলৰো আজিৰ দিনতো বোকা পানী গচকি যাব লাগে বিদ্যালয় ছাত্ৰ ছাত্ৰী এহাতে ছাতি ধৰি মাতৃসকলে নিব নোৱাৰে কণমানি শিশুসকলক বিদ্যালয়লৈ এনে এক পথেৰে নিতৌ বহুলোকে যাতায়াত অব্যাহত ৰাখিবলগা হৈছে নাওবৈচা সমষ্টিৰ অন্তৰ্গত ফুলবাৰীৰ বেদবাৰী ধেমাঘৰ সংযোগী পথত বহুবাৰ উদ্ধতম কৰ্তৃপক্ষক জনোৱাৰ পাছতো কোনো সুফল নোপোৱাত উপায়ন্তৰ হৈ ৰাইজে কষ্টৰ ধন খৰচ কৰি পথটো মেৰামতি কৰিবলগা হৈছে এতিয়া গাঁওবাসীয়ে সমষ্টিৰ ফালে পিঠি দি সমষ্টিৰ উন্নয়নৰ নামত একো কৰিব নোৱাৰা বিধায়ক ভৰত নৰহৰ ওপৰত খুব উজাইলে ৰাইজে সমষ্টিবাসীয়ে চিনি নাপায় সমষ্টিৰ বিধায়ক কোন লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত নৰহক চিনি নাপায় সমষ্টিৰ ৰাইজে আজিলৈকে দেখি পোৱা নাই সমষ্টিবাসীয়ে আজিলৈকে সমষ্টিৰ চুকান চিনি নোপোৱা বিধায়কে সমষ্টিৰ ৰাস্তা ঘাটৰ কি উন্নয়ন কৰিব সমষ্টিবাসীয়ে বুজি পায় এতিয়া হাতক কোৰ বেলচালৈ ওলাই আহিবলৈ বাধ্য এই ৰাস্তাটো মানে আমি বহুত কেইবছৰৰ পৰা আমি কেইবাখনো এপ্লিকেশ্যনো দিছোঁ পঞ্চায়ততো দিছোঁ আমাৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীৰ ওচৰতো দিছোঁ এতিয়া আমাৰ অসুবিধাটো হৈছে সৰু সৰু ল'ৰা ছোৱালীবিলাক হওক স্কুল যায় চাইকেল লৈ যাব নোৱাৰে কোনোবা এজন আলহী আহিলেও গাড়ী এখন লৈ আহিব নোৱাৰে এতিয়া আমি নিজে কলেজলৈ যদি বাইকখন লৈ ওলাই আহোঁ কাপোৰ এইকণতে লেতেৰা হৈ যায় আমি কলেজলৈ গৈ পোৱালে অৱস্থাই বেয়া হৈ যায় আমাৰ কিমানকৈ বেলেগক এপ্লিকেশ্যন দি আছোঁ কিন্তু আজিলৈকে এই 4-5 বছৰ ধৰি কোনো গুৰুত্ব নিদিলে অকল ইলেকশ্যনৰ সময়ত এইটো ৰাস্তাদি অহা যোৱা কৰে কিন্তু এনেই আহিলে আপোনাৰ গুৰুত্বই নিদিয়ে ৰাস্তাটোৰ বিষয়ে সোনকালে আমাক লাগে এপ্লিকেশ্যন দিছোঁ আমাৰ সভানেত্ৰীৰ ওচৰতো এপ্লিকেশ্যন দিছোঁ আমাৰ পঞ্চায়ততো আমি এপ্লিকেশ্যন দিছোঁ কিন্তু তেওঁলোকে কয় যে এইটো PWDৰ ৰাস্তা হয় PWDৰ ফালৰ পৰা আহিব গতিকে তেওঁলোকে একো গুৰুত্ব নিদিয়ে তেনেকুৱা ধৰণৰ এতিয়া আমি ঘৰে ঘৰে আপোনাৰ যাৰ যাৰ ঘৰত গাড়ী আছে ধৰক ওচৰৰ এইকণতে তেওঁলোকৰ ঘৰৰ পৰা 700 টকা বাইক থকাৰ ঘৰৰ পৰা 200 টকা আৰু সাধাৰণ মানুহৰ পৰা 100 টকা 50 টকা এনেকৈ তুলি আমি আজি এক ডাম্পাৰ গাড়ী চেমিকেবেল পেলাইছোঁ আৰু এয়া সকলো ৰাইজে মিলি যিবিলাক আমাৰ ডাঙৰ ডাঙৰ বহুত বৃহৎ বৃহৎ গাঁত হৈ গৈছে সেইবিলাকত আমি দিয়া হৈছে গাঁৱৰ ৰাইজ সকলোৱে মিলি এতিয়া লাগি আছে ৰাস্তাটোৰ কাৰণে দ্বিতীয়বাৰ নাহে মানুহ লাগিলে মৰিয়ে যাওঁ ওৱান জিৰ' এইট এখন মাতি লওঁ নাহে ৰাস্তাটো কিয় নাহে কি দেখি আহিব এইখিনি ল'ৰা ছোৱালী কেনেকুৱা পৰিৱেশত হ'ব লাগিছিলে কেনেকুৱা পৰিৱেশ হৈছে ল'ৰা ছোৱালীৰ অৱস্থা কি আমাৰ মুঠতে এই বছৰবিলাক ৰাস্তাটো সোনকালে লাগে আমাক সোনকালে দিব লাগে আমাৰ প্ৰতিবাদ এইটো আমাক ৰাস্তাটো সোনকালে লাগে আমি যি কৰিব লাগে তাৰ ব্যৱস্থা আমি কৰিম যোগাযোগ কৰা নকৰা কথা নাহে তেওঁলোকে কয় যে ৰাস্তাটো আহিব কি 5 বছৰ মেম্বাৰ কি চাই আছে 5 বছৰ কাল হৈ গ'ল ৰাস্তাটো দিম দিম টেঙাবাৰীলৈকে আমাৰ মানে ৰাস্তাটো একেবাৰে বেয়া টেঙাবাৰী ফুলবাৰী স্কুলৰ ওচৰলৈকে বেদবাৰীৰ পৰা সেই ৰাস্তাটো লাগে কেনেকুৱা অৱস্থা আগলৈ দেখা পাব
এটা গাড় আছে আপোনালোক যদি যাই দেখা পাব গাড়ি মানে গলে লড়া সলি গাড়ি পা যাব জপিয়া যাব লাগিয়া হয় মানে এনে কো অবস্থা গাড়ি তো মানু যাব নোৱাৰে বাইকত সাইকেলত যোৱা তো সাধারণ কথা কেনে কো আছে এনুকা পৰিবে কৈ থাকে আমি কঠিয়া হে ৰুমা কঠিয়া উখ হৈছে পাই থাকো কঠিয়া পাই থাকো যদি আমি ৰাস্তা আমি ইলেকশন আমাৰ কৈ আহিলো আমি ৰাস্তা নি দিলে তো পাবলে নিদিও আমি আমি ডাঙৰ গাড়ি পা হবলে যাব নিব নোৱাৰো কাৰণ কেলে আমি নিজে পয়সা ভৰি সেনকেবে পেলাই দিছো ডাঙৰ গাড়ি ট্রেক্টর আমি মানে দিবলে নহম তাত যেতিয়া তেওঁলোকে যদি কিবা এটা খৰচ উঠে যায় বালি মানে সেনকে লখিমপুৰৰ পৰা ইশ্ৰাকুল ইছলামৰ ৰিপৰ্ট টিএনএল নিউজ।